আপুনি জানেনে অতিকে প্রিয় কি আছিল প্রাক্তন রাষ্ট্রপতি মনমোহন সিংর আপুনি ভবার বাহিৰত আছে প্রাক্তন রাষ্ট্রপতির প্রিয় বস্তু হয় আজি আমি আপনার জনাম প্রাক্তন রাষ্ট্রপতির প্রিয় কি কোনো কোটি টাকার বস্তু প্রিয় ৰাষ্ট্ৰপতিৰ কি আছিল এই প্রিয় বস্তুটো ভিডিঅ'টো শেষলৈ চাওক আমি আপোনাক জনাম প্ৰাক্তন ৰাট্টপতি প্ৰিয় কি আছিল ভাৰতৰ প্ৰাক্তন ৰাট্টপতি ডঃ মনমোহন সিং আৰু এই পৃথিৱীত নাই দিল্লীৰ এইমছত বিৰান্নব্বৈ বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে মনমোহন সিঙে অসুস্থতাৰ বাবে বৃহস্পতিবাৰে সন্ধিয়া তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও নিশা ন বাজি একাৱন্ন বজাত চিকিৎসকে তেওঁক মৃত ঘোষণা কৰে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ মৃত্যু দেশত সাতদিন ৰাষ্ট্ৰীয় শোক পালন কৰা হ'ব আৰু আজি চৰকাৰী সকলো কাৰ্যসূচী বাতিল কৰা হয় ডঃ মনমোহন সিঙৰ অন্তিম ৰীতি নীতি সম্পূৰ্ণ ৰাজ্যিক সন্মানেৰে পালন কৰা হ'ব দুবাৰকৈ দেশৰ প্ৰধানমন্ত্ৰী হোৱা মনমোহন সিঙৰ গাড়ী সম্পৰ্কীয় এই ঘটনা অতি জনপ্ৰিয় দুহাজাৰ চাৰি চনৰ এটা ঘটনাত তেওঁৰ দেহৰক্ষী অসীম অৰুণে ছচিয়েল মিডিয়া প্লেটফৰ্ম একছত শ্বেয়াৰ কৰি কয় যে দুহেজাৰ চাৰি চনৰ পৰা প্ৰায় তিনি বছৰ ধৰি ডঃ সিঙৰ দেহৰক্ষী আছিল অসীম এনে পৰিস্থিতিত তেওঁৰ ছাৰ দৰে তেওঁৰ লগত থকাটো অসীমৰ দায়িত্ব আছিল সেই সময়ত ডঃ সিঙৰ এখন মাৰুতি এইট হাণ্ড্ৰেড বাহন আছিল যিখন পি এম হাউচত কলা চিকচিকাই থকা অতিকে দামী তথা সকলো সা সুবিধা থকা বি এম ডব্লিউৰ পিছফালে ৰখাই থোৱা আছিল মনমোহন সিঙে সেই বাহনখন সন্দৰ্ভতে বাৰে বাৰে কৈছিল অসীম এইখন গাড়ীত যাত্ৰা কৰি মোৰ ভাল নালাগে মোৰ বাহন সিখনহে যাৰ বাবে সুৰক্ষাৰ দায়িত্বত থকা অসীমে বাৰে বাৰে বুজাইছিল এগৰাকী প্ৰধানমন্ত্ৰী হিচাপে সুৰক্ষাৰ দিশটো লক্ষ্য ৰাখি বি এম ডাব্লিউ বাহনত যাত্ৰা কৰাটো কিমান প্ৰয়োজন বি এম ডাব্লিউত সুৰক্ষাৰ সকলো ফিচাৰ ৰখা আছিল তাৰ তুলনাত মাৰুতি বাহনখনত কোনো সুবিধা নাছিল কিন্তু এই কথা শুনি সদায় দুখ মনেৰে চাইছিল মাৰুতিখনলৈ আৰু নিজেই নিজক যেন বুজাই দিছিল আওৰাই দিছিল মই এজন মধ্যবিত্ত ব্যক্তি আৰু সাধাৰণ মানুহৰ চিন্তা কৰাটো মোৰ কাম কুণ্টিতকীয়া বাহনখন প্ৰধানমন্ত্ৰীৰহে মোৰ বাহন কেৱল মাৰুতি উল্লেখ যে ঊনৈশ চিৰান্নব্বৈ চনৰ শেষ সময়ছোৱাত ডঃ সিঙে তেখেতৰ জীৱনৰ প্ৰথমখন গাড়ী কিনিছিল সেই সময়ত তেওঁৰ পকেটত গাড়ী কিনিবলৈ নগদ ধন নাছিল সেয়ে পত্নী গুৰুচৰণ কৰুৰ পৰা টকা লৈ মাৰুতিয়ে এইট হাণ্ড্ৰেড ক্ৰয় কৰিছিল সেই সময়ছোৱাত মাৰুতীৰ তেতিয়াৰ মডেলখনৰ মূল্য আছিল একৈছ হাজাৰ টকা তাৰে বিশ হাজাৰ টকা পত্নীৰ গৌৰ চৰণৰ ক'ৰৰ পৰাই লৈছিল এনেধৰণৰ অন্যান্য বাবাটোৰ বাবে লাইক কৰক